নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী পুনৰ কৃত্ৰিম বানৰ তাণ্ডৱ প্ৰশাসনত পৰিণত হ'ল পুনৰ চৰকাৰৰ মিছন ফ্লাড ফ্ৰী অভিযান নিশাৰ পৰা অহা নেৰেনেপেৰা বৰষুণৰ ফলত গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে পুনৰ সৃষ্টি হ'ল কৃত্ৰিম বান্ধ হাতীগাঁও চানমাৰী ৰুক্মিণীগাঁও অনিল নগৰ নবীননগৰ পাঞ্জাৱাৰী বেলতলা কাহিলীপাৰাকে ধৰি বহু অঞ্চল কৃত্ৰিম বানত বুৰ গৈছে ঠায়ে ঠায়ে ব্যস্ত ৰাজপথত একাংশ পৰ্যন্ত পানী জমা হোৱাত যাতায়াতত তীৱ সমস্যাৰ সন্মুখীন হৈছে মহানগৰবাসী পুৱাৰে পৰা ৰাজপথত যান বাহন চলাচলতো যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে যান বাহন চালকসকল পুনৰ কৃত্ৰিম বানত এই মুহূৰ্তত ত্ৰাহি মধুসূদন কৰিছে মহানগৰবাসীয়ে ৰাজপথত ক'ৰবাত একাঠু বান্ধ কৰবাত এককাল বান্ধ বান্ধ পথ নলা নৰ্দমা সকলো একাকাৰ হৈ পৰিছে পথ নহয় যেন সাগৰহে এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে মহানগৰীৰ ঠায়ে ঠায়ে আমাৰ সতীৰ্থ সাংবাদিকসকলে গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট ইতিমধ্যেই আগবঢ়াইছে মহানগৰীৰ কেইবাটাও স্থানৰ পৰা কি চানমাৰী কি হাতীগাঁও এজাক বৰষুণ দিলেই সাগৰ সদৃশ বানৰ সৃষ্টি হয় আৰু এতিয়া কৃত্ৰিম বানত যাতায়াতত দুৰ্ভোগ ভুগিছে পুৱাৰে পৰা মহানগৰবাসীয়ে নিশাৰ পৰা অহা নেৰেনেপেৰা বৰষুণত এই মুহূৰ্তত অস্বাভাৱিক পৰিস্থিতিয়ে বিৰাজ কৰিছে গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে কিন্তু পুনৰ প্ৰশাসনত পৰিণত হ'ল চৰকাৰৰ মিছন ফ্লাড ফ্ৰী অভিযান অতি বিসংগতিপূৰ্ণভাৱে নলা নৰ্দমা নিৰ্মাণ কাৰ্য চলি আছে মৰণ ফাণ্ড পাতি থৈছে চৰকাৰ প্ৰশাসনে আৰু এই মৰণ ফাণ্ডত যিকোনো মুহূৰ্তত অঘটন ঘটিব পাৰে এফালে উৰণ সেতু নিৰ্মাণ কাৰ্য চলি আছে আনফালে কৃত্ৰিম বান্ধ বাট পথ নলা নৰ্দমা একাকাৰ হৈ পৰিছে ইয়াৰ পূৰ্বেও আমি দেখুৱাইছিলোঁ মহানগৰীৰ যিসমূহ নলা নৰ্দমা নিৰ্মাণ কাৰ্য চলি আছে অবিজ্ঞানসন্মতভাৱে সেই নলা নৰ্দমাসমূহ নিৰ্মাণ কৰি থকাত জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে আজি পুৱাৰে পৰা পুনৰ কৃত্ৰিম বানত কক বকাইছে মহানগৰবাসীয়ে আমাৰ সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত গগৈৰ সৈতে আমি সংযুক্ত হৈছোঁ কৃত্ৰিম বানৰ পৰিস্থিতি বুজ ল'ম প্ৰিয়ব্ৰত ইতিমধ্যে পুৱাৰ আমাৰ গুড মৰ্ণিং এইটিনত আপুনি ৰুক্মিণী গাঁৱৰ পৰিৱেশ দেখুৱাইছিল এইখিনি মুহূৰ্তত কোন স্থানত উপস্থিত আছে আপুনি গুৱাহাটীৰ কেনেকুৱা তাত বান পৰিস্থিতি হয় জয়ন্ত বৰ্তমানেও মই ৰুক্মিণী গাঁৱৰ অপৰিৱৰ্তিত বান অৱস্থা দেখাবলৈকে ইয়াতে উপস্থিত হৈছোঁহি আৰু পুনৰ এবাৰ আমি পূৰ্বতে দেখাইছিলোঁ যদিও পুনৰ এবাৰ দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিছোঁ যে কেনেধৰণৰ এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে এই ৰাস্তাটোৰ ওপৰত ৰুক্মিনী গাঁৱৰ যিটো পথ মূল পথ চোৱাত বৰ্তমান সময়ত এনেদৰে এককালৰ পৰা এ আঠ পৰ্যন্ত পানী আৰু ৰাতিপুৱাৰ পৰা দেখাই আছোঁ যে কেনেধৰণৰ এক ভাবিব নোৱাৰা ধৰণৰ এক পৰিৱেশৰ সৃষ্টি হৈছে অকল্পনীয় পৰিৱেশৰ সৃষ্টি হৈছে আৰু যথেষ্ট অস্বাস্থ্যকৰ পৰিৱেশৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে যিসমূহ নলা নৰ্দমাৰ পানী ইয়ালৈকে ওলাই আহিছে আৰু এক প্ৰকাৰ ব্যাহত হৈ পৰিছে যান যাতায়াত ব্যৱস্থাকে ধৰি যিসমূহ কৰ্মক্ষেত্ৰত নিয়োজিত ব্য়ক্তি আছিল তেওঁলোকৰ সন্মুখীন হৈছে গতিকে ইয়াতে স্থানীয়ত কিছু সমীপতে ইয়াতে মানসা পূজা চলি আছে পূজাস্থলীতো আহ গতিকে অকমান অসুবিধা হোৱা দেখিবলৈ পোৱা গৈছে আমি স্থানীয় ব্য়ক্তি আছে তেওঁলোকৰ সৈতে জানিবলৈ চেষ্টা কৰিম দাদা ইয়াতে পানী আহ ভয়ংকৰ ধৰণৰ পানী হৈছে গতিকে অসুবিধা হৈছে

কেনেধৰণৰ এক অস্বাস্থ্যকৰ পৰিৱেশ যোৱাকালিৰ দিনটোতো দেখিবলৈ পাইছিলোঁ যে গুৱাহাটী আচলতে প্ৰশ্ন উত্থাপন হৈছে গুৱাহাটীত যিসমূহ নিৰ্মাণ কাৰ্য চলি আছে বৰ্তমান সময়ত নিৰ্মাণ কাৰ্য সকলোবোৰ নিৰ্মাণ কাৰ্যতে আচলতে খেলি মেলি হৈছে নেকি আচলতে যোৱাকালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল যে এখন উৰণ সেইটো বৃহৎ বৃহৎ ফাট মেলিছে আৰু আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে গুৱাহাটী যিসমূহ পথ নতুনকৈ নিৰ্মাণ কৰিছিল বা যিসমূহ নলা নৰ্দমা নতুনকৈ নিৰ্মাণ কৰা হৈছিল সেই পথ নলা নলা নৰ্দমাসমূহতো বৰ্তমান সময়ত কৃত্ৰিম বানৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে গতিকে স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে যে বিজ্ঞান ভাৱে হোৱা নাই নেকি কামবোৰ আচলতে যাৰ বাবে এনেধৰণৰ হাৰাশাস্তিৰ সন্মুখীন হবলগীয়া হৈছে দাদা আপোনাৰ পৰা জানিবলৈ পানী হোৱাৰ কাৰণে আপোনালোকৰ ব্যৱসায়টো কমাই হলে অসুবিধা অসুবিধা হৈছে বাৰু অসুবিধা হৈছে ব্য়ৱসায় বাণিজ্য কম হৈছে ইয়াতে পানী কালিৰ পৰা হৈছে নে কেতিয়াৰ পৰা হৈছে আজি ৰাতিপুৱা হৈছে ৰাতিপুৱা হৈছে মানে ৰাতি বৰষুণ দিয়াৰ ফলত ইয়াতে পানী জমা হৈ হয় হয় বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে স্কুল কলেজৰ কিছুমান ছাত্ৰ ছাত্ৰী আছে আমি স্থানীয় ব্যক্তিৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ বিগত সময়ছোৱাত আৰু তেতিয়াও তেওঁলোকে কৈছিল যে যিসমূহ কৰ্মক্ষেত্ৰত নিয়োজিত নিজৰ নিজৰ কামৰ বাবে যাব পৰা নাই ব্যক্তিসকলে বা যিসমূহ ছাত্ৰ ছাত্ৰী আছে শিক্ষাৰ্থী আছে তেওঁলোকে শিক্ষা গ্ৰহণৰ বাবে নিজৰ ঘৰৰ পৰা ওলাই আহিব পৰা নাই আমি আৰু বিশেষকৈ আমি পৰিস্থিতি দেখাবলৈ চেষ্টা কৰিছোঁ যে যিসমূহ নলা নৰ্দমাৰ আচলতে কদৰ্য পৰিৱেশ নলা নৰ্দমাৰ যিসমূহ বোকা বা বালি আছিল সেই সকলোবোৰ ওলাই অহা দেখিবলৈ পোৱা গৈছে আপুনি আহিছে গতিকে অসুবিধা হৈছে নিশ্চয় অ অসুবিধা হৈছে বহুতখিনি ঘূৰি আছে পানীৰ কাৰণে লেতেৰা পানী ঘচি কিনে মন্দিৰত যাব লগা হৈছে ভাল লগা নাই ভাল লগা নাই আৰু দেখিবলৈ পোৱা গৈছে যে এজাক বৰষুণতে কালি এজাক বৰষুণ দিছিল আজি আৰু আজি এইটো নতুনকৈ যিসমূহ পৰীক্ষা এ গতিকে এটা গুৰুত্বপূৰ্ণ পথ আৰু অতি এটা ব্যস্ত পথ সাধাৰণতে যদি স্বাভাৱিক জনজীৱন চোৱা যায় এই পথটোৰে বিভিন্নজন অহা যোৱা কৰে আৰু এইফালে গলে আপুনি আনফালে ছুপাৰ মাৰ্কেট ওলাব পাৰিব আনফালে বেলতলা সংযোগী পথ আছে গতিকে এই পথটোৱে যথেষ্ট তাৎপৰ্য বহন কৰে বা গুৰুত্ব বহন কৰে কিন্তু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে পথটোৰ এই অৱস্থাই যিসমূহ যাতায়ত যাতায়ত ব্যৱস্থা নিশ্চয়কৈ প্ৰভাৱ পেলাইছে আৰু কেতিয়ালৈ আচলতে এই এই সমস্যাৰ সমাধান ক'ত তাৰ উত্তৰ কাৰো হাতত নাই কিন্তু তাৰ মাজতে প্ৰতিশ্ৰুতি দিছে আশ্বাস দিছে কিন্তু সকলো প্ৰতিশ্ৰুতি আশ্বাস ফুটুকাৰ ফেনত পৰিণত হৈছে প্ৰিয়ব্ৰত আপুনি সংযুক্ত হৈ থাকক আৰু কৃত্ৰিমবানৰ পৰা ৰোধ কৰিবৰ বাবে বা কৃত্ৰিম বানৰ সমস্যাৰ পৰা ৰাইজক সকাহ দিয়াৰ বাবে ঢাক ঢোল বজাই থকা হৈছে গুৱাহাটীক বিশেষকৈ ফ্লাড ফ্ৰী কৰাৰ বাবে যৎপৰণাস্তি চেষ্টা কৰিছে ৰাজ্য চৰকাৰে ফ্লাড ফ্ৰী কৰাৰ বাবে শিল খা ক'ত উচ্ছেদো কৰিলে ৰাজ্য চৰকাৰে বিশেষকৈ অনিল নগৰ নবীন নগৰত সৃষ্টি হোৱা কৃত্ৰিম বান্ধ শিলসাঁকৰোৰ মাজেৰে নিয়াৰ পৰিকল্পনা কৰিছিল চৰকাৰে কিন্তু ফুটুকাৰ ফেনত পৰিণত ৰাজ্য চৰকাৰৰ মিছন ফ্লাড ফ্ৰী কৰাৰ সেই দম্ভ কিয়নো ফ্লাড ফ্ৰী কৰাৰ বাবে চেষ্টা কৰিছিল গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংঘালে কিন্তু ৰাজ্য চৰকাৰৰ সকলো চেষ্টা ব্যৰ্থ হোৱাত মহানগৰীৰ ঠায়ে ঠায়ে সৃষ্টি হৈছে কৃত্ৰিম বান্ধ যাৰ ফলত আজি ঘৰৰ ভিতৰতে আৱদ্ধ হৈ থাকিবলগীয়া হৈছে বহু অঞ্চলৰ ৰাইজ

आप इसको ऑफिस तो जाएंगे और कैसे आप क्या करेंगे इसलिए मैं बोलता हूँ जो प्रशासन आप लोगों ने देखिए हम लोगों को डायवर्सन चाहिए नगर का खुद का पानी ये नहीं है ये डायवर्सन करना चाहिए ये बाहर का पानी आके हम लोग का ये अनिल नगर में ये ये हो जाता है फ्लड हो जाता है इसलिए बोलता हूँ जो प्रशासन आप लोगों ने हम लोगों का जो पानी है ये बाढ़ है बाढ़ इसको आप डायवर्सन कीजिए विदाउट डायवर्सन नो सोल्यूशन और ये जरूरत का पानी आप लोग डायवर्सन कीजिए तो हम लोगों का ये खुद का पानी नहीं है ये पानी हम लोगों का नहीं चाहिए हम लोगों का डायवर्सन चाहिए विदाउट डाइवर्सन नो सोल्यूशन প্ৰিয়ব্ৰত আছে আমাৰ সৈতে আমি ইতিমধ্যে কৃত্ৰিম বানৰ পৰিৱেশ দেখুৱাই আছোঁ আমাৰ দৰ্শকসকলক বিশেষকৈ ৰুক্মি গাঁও ৰুক্মিণী গাঁৱৰ যি পথত এই মুহূৰ্তত উপস্থিত আছে প্ৰিয়ব্ৰত আমাক দেখুৱালে সেই পৰিৱেশ লগতে আমাৰ সৈতে সংযুক্ত হৈছে অসীম দত্ত অসীম এইবাৰ আপোনাৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ কোন স্থানত আপুনি উপস্থিত আছে ধাৰাবাহিক ৰূপত গুৱাহাটীৰ বাট পথ কৃত্ৰিম বানৰ সমস্যা আপুনি দেখুৱাই আহিছে এই মুহূৰ্তত কেনেকুৱা পৰিস্থিতি কৃত্ৰিম বানৰ এই মুহূৰ্তত মই অনিল নগৰত আছোঁ অনিল নগৰ বুলি ক'লে কৃত্ৰিম বানৰ এক চিনাকি বা কৃত্ৰিম বান বুলি ক'লে অনিল নগৰৰ কথা আহে অনিল নগৰ নবীন নগৰৰ কথা আহে আৰু এই মুহূৰ্তত মই যি দৃশ্য দেখুৱাইছোঁ নিউজিটিনৰ দৰ্শকসকলক এয়া হৈছে অনিল নগৰৰ অনিল নগৰত বৰ্তমান সময়ত অনিল নগৰ জলমগ্ন হৈ পৰিছে এক কথাত যদি আমি কওঁ অনিল নগৰ এই মুহূৰ্তত সাগৰ সদৃশ পৰিৱেশলৈ ৰূপান্তৰিত হৈছে আৰু এনেদৰেই এই মুহূৰ্তত যাতায়াত কৰিব লগা হৈছে প্ৰতিগৰাকী পথচাৰীয়ে আৰু সমান্তলভাৱে স্কুললৈ ছাত্ৰ ছাত্ৰীসকল অহাৰ সময় আৰু সেই সময়তেই দেখিবলৈ পোৱা গৈছে এই পৰিৱেশ সাগৰ সদৃশ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে কণ কণ ছাত্ৰ ছাত্ৰীসকল স্কুললৈ অহাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু তাৰ সমান্তলভাৱে অফিচ কাছাৰীলৈ যিসকল লোক অহা যোৱা কৰে এই সময়ছোৱাত তেওঁলোকো যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা এই পৰিৱেশৰ সৃষ্টি হৈছে দাদা ক'ত ক'ত যাব মই সামাজিক আৰু কি ক'ব যিহেতু বান এক প্ৰকাৰ সাগৰ সদৃশ পৰিৱেশ এইটো জিন্দাগীন নক'লেও যিমান বছৰ নাথাকক ভুল চৰকাৰে নাহক এইটো ক'ব লাগে এইটো থাকিব ইয়াত বুলি নহ'লে গোটেই গুৱাহাটীতে কি কৰিব এনেকৈ থাকিব লাগিব এনেকৈয়ে থাকিব লাগিব এনেকৈ আমি সহবাস কৰিব লাগিব বুলি তেওঁ কৈছে আৰু লগতে এই মুহূৰ্তত যদি আমি দেখুৱাব পাৰোঁ পদপথ যি পদপথ আছে সেই পদপথেই কিন্তু একাংশ লোকৰ বাবে আচলতে যাতায়তৰ পথ হৈ পৰিছে কাৰণ মাছ ৰাস্তাই যদি আহিবলৈ হয় তেনেহ'লে অফিচ কাছাৰীলৈ যোৱা লোকসকল বা স্কুললৈ যোৱা ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে তেনেস্থলত

ফুটপাথেদি হ'লেও তেওঁলোকে যাব লাগিব বা পদপথতে হ'লেও তেওঁলোকে যাতায়াত কৰিব লাগিব কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে অনিল নগৰ যেতিয়াই বৰষুণ আহে এজাক যদি মুখলধাৰ বৰষুণ আহে সেই মুখলধাৰ বৰষুণজনৰ বৰষুণ জাকৰ পিছতেই এই পৰিৱেশ দেখিবলৈ পোৱা যায় অনিল নগৰত এই পৰিৱেশ দেখিবলৈ পোৱা যায় মহানগৰীৰ বিভিন্ন প্ৰান্তত এনেদৰে জলমগ্ন হৈ পৰে আৰু তাৰ সমতলভাৱে কিন্তু অনিল নগৰৰ এই পৰিৱেশ অনিল নগৰত নিশ্চয় কত গল সেই বিজ্ঞানসন্মত প্ৰকল্প সেই বিজ্ঞানসন্মত পৰিকল্পনা কত গল অসীম দত্ত সেয়াই হৈছে আটাইতকৈ ডাঙৰ প্ৰশ্ন শিল খা কত বৃহৎ উচ্ছেদ অভিযান চলোৱা হল আৰু তাত বিশাল হ্ৰদ নিৰ্মাণ কৰাৰ কথা কোৱা হৈছিল মহানগৰীৰ বান কৃত্ৰিম বান বিশেষ অনিল নগৰ নবীননগৰ জুৰোদৰ এই বান্ধসমূহ তালৈ বোৱাই নিয়াৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছিল মিছন ফ্লাট ফ্ৰী গুৱাহাটীৰ যি অভিযানৰ কথা কোৱা হৈছিল ডাকডুল বজাই সেইবোৰ কত গ'ল সেইবোৰ সকলো ধোঁৱাচাঙত উঠিল নেকি চাউথ জয়ন্ত মিছন ছাত্ৰী অভিযানৰ কথা কোৱা হয় কিন্তু মুখেৰে কোৱা হয় এইসমূহ কথা কিন্তু কাৰ্যক্ষেত্ৰত ইয়াৰ কোনো ধৰণৰ কাৰ্যক্ষেত্ৰত কিন্তু দেখিবলৈ পোৱা নাযায় কাৰণ এই মুহূৰ্তত এই যি দৃশ্য দেখিছে এই দৃশ্য যিহেতু অনিল নগৰ অনিল নগৰ বুলি ক'লেই কৃত্ৰিম পানৰ অন্য এক নাম হৈছে অনিল নগৰ গতিকে এনে পৰিৱেশ প্ৰতিদিনে দেখিবলৈ পোৱা যায় যেতিয়াই এজাক বৰষুণ আহে তেতিয়াই এনে পৰিৱেশ দেখিবলৈ পোৱা যায় গতিকে মিছন ফ্লাড ফ্ৰী যি অভিযানৰ কথা কয় চৰকাৰে মই ৰিক্সাৰ ভাড়াৰ কথা সুধিব বিচাৰিম দাদা অকণমান আনিছে ভাড়া কিমান ভাড়া কিমান দিয়া মই জান কৰা নাই এতিয়া পানী বেছি হৈছে কিমান লাতে জানাই মই পানী বেছি কাৰণে লৈ আহিছে অ ভাড়া কিমান ল'ব দাদাই কিমান দে মই সেইটো কওক ক'ব নোৱাৰো কি ক'ব দাদা গোটেই পানী সাগৰ সঠিক পৰিৱেশ বহুত পানীতো খাৰপে দা বাৰিষ হৈ যায়তো ইহঁতৰ পানী হৈ যায় খোজ কাটনা চাই গেছৰি গেছ নাই সাতদিন হ'লে আমিতো এই পানী ঘৰৰ পৰা পানী যাতে যাতে পানী খোজকে কাটি নাথাকে মানে অফিচ কাছাৰীলৈ ওলাই অহাৰ সময়ত যথেষ্ট অসুবিধা হয় বহুত অসুবিধা বহুত অসুবিধা যাতে পাৰে অস্পিচাৰো মেইনটেইন নে কৰা পানী কাপোৰ খোলকে যাব নাপে ইয়াত পানী হ'ব ইয়াৰটো কুচ কৰনা পৰে ই পেচেঞ্জৰ কবেই থকা পানী হে বহুত বহুত বাৰিষা পানী কম যাতে এনেদৰে দেখিবলৈ পোৱা গৈছে ৰিক্সা যিসকল চালক আছে ৰিক্সা চালকসকলে বিভিন্নজন লোকক অনা নিয়া কৰিছে কাৰণ অফিচ কাছাৰীলৈ যোৱাৰ সময় মই ইতিমধ্যে কৈছোঁ অফিচ কাছাৰীলৈ যোৱাৰ সময় গতিকে বিভিন্নজনত আচলতে বিভিন্নজন লোকে নিজৰ ঘৰতে বাহন থাকিও কিন্তু তেওঁলোকে ৰিক্সাৰ সহায় ল'ব লগা হৈছে আৰু ৰিক্সাৰ জৰিয়তে তেওঁলোকে অহা যোৱা কৰিছে যাৰ ফলত হয়তো ৰিক্সাৰ চালকজনে কিছু পৰিমাণে হয়তো কেইটকামান তেওঁলোকে ভাড়া বেছি লৈছে বা ভাড়া অধিক কৰি তেওঁলোকে লৈছে কিন্তু সহবাস কৰিবই লাগিব গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে আমি এনেদৰে চলিয়ে থাকিব লাগিব প্ৰতিগৰাকী লোকে কয় যদিওবা বাৰিষাৰ সময়ত বা বৰষুণ অহাৰ লগে লগে কৃত্ৰিম বান্ধৰ সৃষ্টি হয় কিন্তু তেনেদৰে সহবাস কৰিব লাগিব কাৰণ ইয়াৰ কোনো ধৰণৰ উপায় নাই যাৰ ফলত এই যিসকল লোক আছে বা অনিল নগৰ আদি কৰি যিসকল কৰি আহিছে সহবাস কৰি আছে আৰু আগলৈ হয়তো এনেদৰে কিন্তু তেওঁলোকে কৃত্ৰিম বানৰ লগত সহবাস কৰি যাবিম বানৰ সৈতে সহবস্থান কৰিবলৈ বাধ্য হৈছে চৰকাৰে প্ৰতিশ্ৰুতি দিছে মাথো দিছে আৰু কৃত্ৰিম বানত এতিয়া অনিল নগৰ হৈ থকা নাই অনিল সাগৰত পৰিণত হৈছে আপুনি দেখুৱাই থাকক দৃশ্য ৰাজ্যত দুৰ্ভোগ এতিয়া এনেদৰে অনিল নগৰবাসীয়ে ভোগ কৰিবলগীয়া হৈছে কৃত্ৰিম বানৰ কবলত পৰি একেদৰে ৰুক্মিণী গাঁৱৰ পৰা আমাৰ সাংবাদিক প্ৰিয়ব্ৰত গগৈও আছে আমাৰ সৈতে প্ৰিয়ব্ৰত আপুনি আমাক দেখুৱাই আহিছে তাত নাও চলাব পৰা পৰিৱেশ এই মুহূৰ্তত ৰুক্মিণী গাঁৱত হয় জয়ন্ত যিহেতু ফ্লাড ফি গুৱাহাটীৰ কথা কৈ থকা হৈছিল গতিকে মই এই ক্ষেত্ৰতে ক'ব খোজোঁ এই প্ৰসংগতে ক'ব খোজোঁ যে যোৱা বিগত বৰ্ষকেইটাত বিশেষকৈ দেখিবলৈ পোৱা গৈছিল অনিল নগৰ আৰু নবীন নগৰ অঞ্চলকেই তাত বিশেষকৈ পানী হোৱা দেখিবলৈ পোৱা গৈছিল কৃত্ৰিম বান কৃত্ৰিম বান্ধ বুলি ক'লে আচলতে কেইটামান বিশেষ বিশেষ স্থানহে মনলৈ আহিছিল বা পৰিস্ফুট হৈ উঠিছিল কিন্তু এই বৰ্ষটোত বিশেষকৈ এই বছৰে হওক বা যোৱা বছৰেই হওক নতুন নতুন অঞ্চল কিন্তু গুৱাহাটীৰ নতুন নতুন অঞ্চল কৃত্ৰিম বাহনৰ কবলত পৰিবলৈ ধৰা পৰিবলৈ ধৰা দেখিবলৈ পোৱা গৈছে গতিকে যিটো ফ্লাড ফ্ৰী গুৱাহাটীৰ যিটো আচলতে কথা বাৰ্তা চলি থাকে এই কথা বাৰ্তাবোৰ আচলতে মানুহৰ মুখত আৰু কাগজতহে বন্দী হৈ আছে যেন এক প্ৰকাৰ হৈ পৰিছে বৰ্তমান সময়ত আৰু গুৱাহাটীৰ যিসমূহ নতুন নতুন স্থান নতুন নতুন স্থানসমূহ বৰ্তমান সময়ত কৃত্ৰিম পানৰ কবলত আচলতে পৰিবলৈ ধৰা দেখিবলৈ পোৱা গৈছে আমাৰ আৰু কেইবাজনো আছে আমি তেওঁলোকৰ পৰা আজি যিহেতু কাষতে সমীপতে মানসা পূজা হৈ আছে কিন্তু মানসা পূজাটো জন্মিছে বুলি কব লাগিব যাতে আমি আপোনাৰ ওচৰলৈ আহিবলৈ চেষ্টা কৰিছো এটা ভয়ংকৰ পৰিৱেশ আহ ৰুক্মিণী গাঁৱৰ এইটো মূল পথ বুলি কব লাগিব আৰু জি এছ ৰ'দৰ সৈতে সংলগ্ন হৈ থকা এটা মূল পথ গতিকে এই পথটোতে এনে অৱস্থা যোৱা ৰাতি এজাক বৰষুণ হৈছিল হয়তো কি কব এই প্ৰসংগত কি কম সম্পূৰ্ণভাৱে মহানগৰীৰ প্ৰশাসন প্ৰশাসন নকওঁ ক্ষমা কৰিব পৌৰ নিগম ব্যৰ্থ আৰু ফোফোলা স্বৰূপ মহানগৰীৰ ফোফোলা স্বৰূপ উদং হৈ আছে সদায় আজি বুলি নহয় আজি বৰষুণ দিলে আজি উদং হ'ব কালি কাইলৈ যদি বৰষুণ দিয়ে কাইলৈ উদং হ'ব ফোপোলা স্বৰূপটো মহানগৰীৰ পৌৰ নিগম নিগম সম্পূৰ্ণভাৱে ব্যৰ্থ বুলি ক'ব খোজোঁ যদি কিবা টেকন'লজিৰ বিষয়ে জানিব লগা আছে বাহিৰত শিকি আহি

মহানগৰবাসীয়ে উল্লেখ কৰিছে প্ৰযুক্তিৰ কথা প্ৰযুক্তি বুলি ক'লে ছুপাৰ চাকাৰ বিভিন্ন অত্যাধুনিক যান বাহন আনিছে জি এম চিয়ে কৃত্ৰিম বান ৰোধ কৰিবৰ বাবে নদা নৰ্দমা নিষ্কাশন কৰিবৰ বাবে গতিকে এই অঞ্চলটো ৰাইজে কেতিয়াবা প্ৰত্যক্ষ কৰিছেনে সেই অভিলাষী ব্যৱস্থা জি এম চিৰ ছুপাৰ চাকাৰ কেতিয়াবা প্ৰত্যক্ষ কৰিছেনে তেওঁলোকে হয় নিশ্চয়কৈ আমাৰ আৰু স্থানীয় ব্যক্তি আছে আমি তেওঁলোকৰ পৰা চেষ্টা কৰিম এই কথাষাৰ পূজা পাতিছে সেইটো হোৱা নাই কি হৈছে ড্ৰেইন বিলাক নিয়াৰ এবাউট ওৱান পইণ্ট ফাইভ মিটাৰ ডাউনত আছে আৰু বাহিনী নদীখন যোনখন আছে আমি তাতে পাম্প লগোৱা হৈছে জি এম চিৰ ফালৰ পৰা পাম্পটোৱে পানীখিনি বেক কৰি পেলাই আকৌ আনি চাৰ্কুলেট কৰি পেলাই ৰিলায়েন্স ঞ্চৰ সন্মুখৰ পৰা জি এছ ৰ'ডটো পূৰা ফ্লাড কৰিছে আৰু লগত এই ৰাস্তাটো আমাৰ মানে এক ঘণ্টা বৰষুণ যদি কণ্টিনিউ থাকে তে এই পানীটো বেক কৰি পেলাই আৰু মানে এইটো কোনো পাৰ্মানেণ্ট চলিউচন হোৱা নাই যদিও ড্ৰেইন চেইন বনাইছে মানে আনলিছেড আনটিল এইখন ড্ৰিলিং কৰে বাহিনীখন এইটো কেতিয়াও ছাকচেছফুল নহয় গভমেণ্টৰ এইটো সদায় এইটো ফেইলিঅৰ এইটো কাৰণে আৰু এই পূজাখন আমি পাতিছোঁ ৰাতিপুৱা আহি পেলাই এনেকুৱা এটা অৱস্থা হৈছে য'ত আমি সোমাব পৰা নাই

হয় নিশ্চয়কৈ বৰ্তমান সময়ত এটা গুৰুত্বপূৰ্ণ কথা আৰু এনে গেলা দুৰ্গন্ধময় কৃত্ৰিম বানৰ সৈতে এতিয়া সহাৱস্থান কৰিবলগীয়া হৈছে মহানগৰীৰ বিস্তীৰ্ণ প্ৰান্তৰ ৰাইজে আৰু এই সমস্যাৰ সমাধান কেতিয়া সেই উত্তৰ কাৰো হাতত নাই প্ৰতিশ্ৰুতিত ঢাক ঢোল বজাইছে মাথো বজাইছে আৰু সেই ঢাক ঢোল শুনি শুনিয়েই ৰাইজে এই মুহূৰ্তত অতিষ্ঠ হ'বলগীয়া হৈছে এজাক বৰষুণ দিলেই এনেদৰে কৃত্ৰিম বানত কক বকাবলগীয়া হৈছে মহানগৰবাসীক ধন্যবাদ জনাইছোঁ অসীম আৰু প্ৰিয় ব্ৰত দুয়োগৰাকীকে সুগন্ধ দং আৰু সোৱাদ খাটি এভৰি ডে দিয়ে আহাৰৰ জুতি এভৰি ডে স্পাইছে এভৰিডে স্পাইচেছ বেষ্ট মনত ৰাখিব ভাল কৰি হগ লাগিব আৰু জন এভৰিডে মছলা টেষ্টি হ'ব বুজন এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট হুগন ৰং আৰু হুৱাত খাতি এভৰিডে জিভা দিয়ে আসল জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছলা এইটো মাই থান স্টিল নহয় অ ওসৰ সুপুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাই থান স্টিল বুলি জানিব পৰা হৈছে একেদৰে মন্ত্ৰী জান্তমল্ল বৰুৱা আৰু মন্ত্ৰী অশোক সিংহালো বিহালিলৈ যোৱাৰ কথা বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ সৈতে বিউৰো ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট জেলৰ ভিতৰত যোৱা খেল জেলতেই ড্ৰাগছৰ বেহা কয়দীৰ হাতত মোবাইল খুল্লম খোল্লা খেল মুঠৰ ওপৰত কাৰাৰুদ্ধ কয়দীৰ ইলাহী কাৰবাৰ গুৱাহাটীৰ পাছত লখিমপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰৰ ছবিখন উদঙাই দিলে এগৰাকী কয়দীয়ে লখিমপুৰৰ কাৰাগাৰৰ অলেখ লেখ দেখি মুখ্যমন্ত্ৰীলৈ চিঠি লিখিব লগা হৈছে কয়দীয়ে মুখ্যমন্ত্ৰীলৈ লিখা মুকলি চিঠিৰ পাতে পাতে আছে প্ৰধান প্ৰহৰী কেৱল সোণোৱাল আৰু সহকোষাধক্ষ দীপাংকৰ বৰাৰ আখ্যা টকা পালে যিকোনো কাম কৰে কেৱল সোণোৱাল আৰু দীপাংকৰ বৰাই কয়দীক মোবাইল ব্যৱহাৰ কৰিবলৈ দিয়া চাধা চিগাৰেটৰ লগতে ড্ৰাগছৰ যোগান ধৰে লখিমপুৰ কাৰাগাৰৰ প্ৰধান প্ৰহৰী আৰু কোষাধক্ষ এন ডি পি এছ গোচৰৰ কয়দী আহিলেই গা সাতখন আঠখন হয় কেৱল সোণোৱাল আৰু দীপাংকৰ বৰা পৈতৃক সম্পত্তিৰ দৰে এন ডি পি এছ গোচৰৰ কয়দীৰ এ টি এম কাৰ্ড ব্যৱহাৰ কৰে কেৱল আৰু দীপাংকৰে আনকি টকা আৰু সোণৰ খকত প্ৰণৱ ধনিয়া ৰাহুল দৈমাৰী পাপু দাস আৰু ৰাহুল পেগু নামৰ কয়দী চাৰিজনক পলোৱাৰ সুযোগ দিয়াৰ অভিযোগ উঠিছে কেৱল সোণোৱাল আৰু দীপাংকৰ বৰাৰ বিৰুদ্ধে আনকি টকা পালে লেটু খেটু হৈ যোৱা প্ৰধান প্ৰহৰী আৰু সহকোষাধক্ষই কয়দীক যোগান ধৰাৰ অভিযোগ উঠিছে সুস্বাদু খাদ্য আজি ঈদ দেশজুৰি আজি পালন কৰা হৈছে ঈদ উল আজহা বিশ্বজুৰি আজি পালন কৰা হৈছে ঈদ উল আজহা ইতিমধ্যে পুৱাৰে পৰা ঈদগাহ আৰু মছজিদত নামাজৰ আয়োজন কৰা হয় ত্যাগ আৰু ভাতৃত্ববোধৰ উৎসৱক লৈ উখল মাখল মুছলমান সম্প্ৰদায়ৰ লোকৰ মন প্ৰাণ ঈদৰ নামাজৰ বাবে সজাই পৰাই তোলা হয় মছজিদ ঈদগাহ ময়দানসমূহ হ'ব আৰু আমি সকলোৱে সুখে সমৃদ্ধিৰে আগবাঢ়িব পাৰিম আজিৰ এই পবিত্ৰ দিনত মই কাৰো কথা কোনো সমালোচনা নকৰি সকলোৰে মিলাপ্ৰীতি আৰু সকলোৰে সুস্বাস্থ্য আৰু সামগ্ৰিকভাৱে ৰাজ্যখনৰ দেশবাসীৰ সমৃদ্ধি পথত আগবাঢ়ি গৈ নিজৰ পৰিয়ালটোৰ নিজৰ ল'ৰা ছোৱালীলৈকে লৈ যাতে সুখে শান্তিৰে আমি থাকিব পাৰোঁ আমাৰ যাতে সকলোৱে আমাৰ মিলাপ্ৰীতিৰে থাকিব পাৰোঁ তাকে মহান আল্লাহো তালৰ আচৰত এই পবিত্ৰ ঈদৰ সময়ত মই ঈদ আজহাদ কুৰবানী দিয়াৰ বিশেষ প্ৰথা আছে দেশৰ ভিন্ন প্ৰান্তত পুৱাৰে পৰা সমূহীয়া নামাজত অংশগ্ৰহণ কৰিছে হাজাৰ হাজাৰ ইছলাম ধৰ্মাৱলম্বী লোকে ইফালে ৰাজ্যত নিশাৰে পৰা অহা ধাৰাসাৰ বৰষুণৰ বাবে ঈদৰ উৎসাহত ম্লান পৰিছে ঈদগাহ আৰু মছজিদৰ চৌহদত পানী জমা হোৱাৰ ফলত নামাজত কিছু বাধাৰ সন্মুখীন হৈছে প্ৰতিকূল বতৰৰ মাজতো ঈদ পালন কৰিছে ইছলাম ধৰ্মাৱলম্বী লোকসকলে গোৱালপাৰাতো ইছলাম ধৰ্মাৱলম্বী লোকসকলে প্ৰতিকূল বতৰৰ মাজতো উদযাপন কৰিছে ঈদ উল আজহা গোৱালপাৰাৰ পৰা আমাৰ সাংবাদিক ৰিংকু দাসৰ প্ৰতিবেদন আগবঢ়াম ধৰ্মীয় আৰু ৰাজ্যজুৰি চলিছে ঈদৰ এক উখল মাখল পৰিৱেশ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ নয়াপাৰাৰ এটা মছজিদত কিয়নো ধাৰাসাৰ বৰষুণৰ বাবে বা ঈদগাৰ ময়দানত নামাজ কৰিব পৰা নাই আৰু সমূহীয়া যি মছজিদত এনেধৰণৰ সেই নামাজ পৰা দেখিবলৈ পোৱা গৈছে নিউ চেট্টিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ এনেধৰণৰ যি পবিত্ৰ ঈদ ঈদ উপলক্ষে দেখা গৈছে ৰাজ্যযোৰ বিচাৰিছোঁ যে উখল মাখল পৰিৱেশ আৰু আমি নিউ চেট্টিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰত যি নয়াপাৰা মছজিদৰ পৰা দেখুৱাই আছোঁ কিয়নো নিশাৰে পৰা অহা যি মুখলধাৰ বৰষুণৰ বাবে সমূহীয়াভাৱে তেওঁলোকে ঈদগাহ ময়দানত ইতিমধ্যে নামাজ আদায় কৰিব পৰা নাই তাৰ বাবে দেখা গৈছে গোৱালপাৰা চহৰৰ প্ৰতিটো যি মছজিদ এই মছজিদত দেখা গৈছে এনেধৰণৰ যি নামাজ নামাজ আদায় কৰা পৰিলক্ষিত হৈছে কিয়নো বিশ্ব শান্তিৰ বাবে আল্লাৰ ওচৰত দোৱা ইতিমধ্যে দোৱা কৰা দেখিবলৈ পোৱা গৈছে তাৰ ৰাজ্য চলিছে চলিছে ঈদৰ এক উখল মাখল পৰিৱেশ আৰু আমি গোৱালপাৰাৰ দৃশ্য দেখুৱাই আছোঁ ইতিমধ্যে পুৱা সাত বজাৰ লগে লগে আৰম্ভ হৈছে যে ঈদৰ নামাজ আৰু ইতিমধ্যে ঈদৰ নামাজ কৰা পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ এনেধৰণৰ আমি নিউ চেতিনর্থ ইস্টর দর্শক দেখো আজ ইসলাম ধর্মীয় লোকস্ক পবিত্র যে ঈদ ঈদ উপলক্ষে রাজ্যজন চলছে অখল মখল পরিবেশ আর আমি দেখ গোলপারা সহ দেখ ইতিমধ্যে যে নিশার পর অহা মখলদার বরফুণের ঈদগার মর্যাদা সময়ভাবে নামাজ প্রয়োগ করা নাই আর দেখা গেছে যে গোলপারা শহরের যে প্রতিটি যে মসজিদ এই মসজিদ নামাজ পড়া পরিলক্ষিত হয়েছে আমি পুনর করছো আজ ইসলাম ধর্মীয় লোকস্কের পবিত্র যে ঈদ ঈদ উপলক্ষে র্যজনে চলছে উখল মখল পরিবেশ সমগ্ৰ বিশ্বজুৰি উলহ মালহেৰে ঈদ উল আজহা উদযাপন কৰা হৈছে প্ৰেম ভাতৃত্ববোধ আৰু ত্যাগৰ বাণী লগতে বিশ্ব শান্তিৰ দুৱাৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলে সমগ্ৰ দেশজুৰি সমগ্ৰ বিশ্বজুৰি ঈদ উল আজহা উদযাপন কৰিছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ আমি দেখুৱাইছো প্ৰতিকূল বতৰৰ বতৰে কিছু বিধি পথালি দিছে যদিও লাহে লাহে ঈদগাহ ময়দানসমূহত কাৰ্যসূচীৰ কিছু সাল সলনি কৰি সমূহীয়া নামাজৰ আয়োজন কৰে সকলোৱে আৰু ইজনে সিজনক আলিংগন কৰি ঈদৰ শুভেচ্ছা জনাই প্ৰেম ভাতৃত্ববোধ আৰু শান্তিৰ বাৰ্তা বিলাইছে বিশ্ব শান্তিৰ কামনা কৰিছে লাইভ আউৰত খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি মাই থান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল